হেল্ল' এভৰিৱান, মই কাশ্মীৰে আপোনালোকলৈ পুনৰ এবাৰ নতুন এটা ব্লগ লৈ আহিছোঁ। পূজা পালেহি, গতিকে পূজাৰ বজাৰ কৰিবলৈ গৈছিলোঁ কালি। তাৰ এটা ব্লগ বনাইছিলোঁ। যদি ব্লগটো ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু এতিয়া চাওক, এইযোৰ প্ৰথম এই ফুলিযোৰ আপোনালোকক দেখাই লৈছোঁ দেই। এইযোৰ ইয়েৰিংযোৰ ভাল লাগিছেনে? মোৰ বিৰাট ভাল লাগিলে। আৰু এইযোৰ মই লৈছোঁ 100 ৰুপিছত। মই এতিয়া কমতে পাইছোঁ বুলি ভাবিছোঁ, কাৰণ এইবোৰ যদি শ্ব'ৰুমত ল'বলৈ যাওঁ তেতিয়াহ'লে 500-600-700-1000লৈকে সৈতে লাগে। গতিকে এইযোৰ মই ৰাস্তাৰ কিনাৰৰ যে দোকানবোৰ থাকে সৰু সৰু, সেই তাৰপৰা লৈছোঁ 100 ৰুপিছত ফেঞ্চি বজাৰত। আৰু ফেঞ্চি বজাৰ বহুত দিন যোৱা হোৱা নাছিলে। ফেঞ্চি বজাৰ মই 6 মন্থমান যোৱাই নাই। আৰু ফেঞ্চি বজাৰ নগ'লে মনটোতো বেয়াই লাগে। আৰু আমি মাইকী মানুহবোৰে বা ছোৱালীবোৰে কি হৈছে, আমি বজাৰ কৰি খুব ভাল পাওঁ নহয় জানো? কিন্তু কি হৈছে, ব্যস্ততাৰ মাজত ইমান সোমাই পৰিছোঁ, সেইকাৰণে মানে বজাৰ কৰিবলৈ যাবলৈ হোৱা নাইকিয়া। আৰু ব্যস্ততা মানে এইকেইদিন কি হৈছিলে, ডুগডুগৰ পৰীক্ষা চলি আছে, ডুগডুগৰ হাফ ইয়েৰলি এক্সাম চলি আছে। তাৰপিছতে লগতে মানে তাৰ আমাৰ যেনেকৈ আগতে চিট পৰীক্ষা হয়, সেইদৰে এতিয়া তাহাঁতৰো চিট পৰীক্ষা ক্লাছ ওৱানতে, আমাৰ ফাইভত হৈছিলে আগতে, আৰু এতিয়া যেনিবা ইহঁতৰ ক্লাছ ওৱানত চিট পৰীক্ষা হয়। আৰু সেইটোতো চবেই জানেই আজিকালি, তথাপিও মই কথাটো ওলাওঁতে কৈ দিছোঁ। আৰু তাৰ কাৰণে মই যথেষ্ট প্ৰিপেয়াৰ কৰিবলগীয়া হৈছিলে তাক। প্ৰিপেয়াৰ মানে কষ্ট দিয়া নাছিলোঁ কিন্তু দেই, এইটো ল'ৰা ছোৱালীক মানে খেলা ধেমালিৰ মাজেৰেহে মই শিকাইছিলোঁ। আজিকালি এডুকেশ্যন ছিষ্টেমটো ইমান বেছি এডভান্স হৈ গৈছে, আমি যিবোৰ বস্তু ক্লাছ 2-3 শিকিছিলোঁ, এতিয়া ডুগডুগতে ক্লাছ KG নাৰ্চাৰী এৰিয়াতে শিকি গৈছে। ইহঁতক এতিয়া মিচিং নাম্বাৰ্ছ, এডিশ্যন, ছাবষ্ট্ৰেকশ্যন, তাৰপিছতে মিচিং লেটাৰ্ছ, তাৰপিছত বিফ'ৰ নাম্বাৰ, আফটাৰ নাম্বাৰ, এইখিনি গোটেইখিনি শিকাবলগীয়া হৈছে। এনিমেলছ নেম, বাৰ্ডছ নেম, সেইখিনিতো বাৰু সৰুতে থাকে, বাৰু সেইখিনি বাৰু একো দিগদাৰী নাথাকে, অলপ অলপ কৈ থাকিলেই হৈ যায়। কিন্তু বাকীখিনি বহুত কষ্ট কৰি তাহাঁতক শিকাবলগীয়া হয়, আৰু তাহাঁতকোনো কষ্ট দিব নোৱাৰি, গতিকে তাহাঁতক বহুত বুদ্ধিও লগাবলগীয়া হয় শিকোৱা সময়ত। আৰু সেইখিনিতো জানে চবেই চিলেবাছখন। আৰু যদি আপোনালোকে তেহেঁতক কোনোবা এখন স্কুলত ক্লাছ ওৱানৰ কাৰণে প্ৰিপেয়াৰ কৰিবলগীয়া হয়, আপোনালোকে এই কথাটো খুব মন কৰিব, কালাৰছ নেম, মিচিং নাম্বাৰ্ছ, তাৰপিছত তেহেঁতৰ মাই ছেল্ফ ইন্ট্ৰডাকশ্যনখিনি, সেইখিনি খুব জৰুৰী। আমাৰ ডুগডুগৰ সেইখিনি আহিছিলে, আফটাৰ নাম্বাৰ, বিফ'ৰ নাম্বাৰ, সেইবোৰ সুধিছিলে, আৰু সেইখিনি শিকাব পাৰিলে ভালদৰে। তাৰপিছতে লগতে মানে আৰু কি কি আহিছে, মই তাৰ ওপৰত এটা এক্সট্ৰা ব্লগ বনাম। আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তাৰ তেতিয়া মই গোটেইখিনি ক'ম। এতিয়া মই পাহৰিছোঁ, অলপ মনত পৰা নাইকিয়া। বিশেষকৈ মই এতিয়া পূজাৰ লগত ব্যস্ত, বাকী টেনশ্যন বাদ দি দিছোঁ, পূজা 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 আৰু এতিয়া পূজা, গতিকে কি বজাৰ কৰিলোঁ চাওঁ আহক। এইযোৰ চাদৰ মেখেলা কিনিলোঁ, এইযোৰ চাদৰ মেখেলা ভাল লাগিছেনে? নুনি হয়, এইযোৰ কওঁতে কৈছিলে 7000, মই লৈছোঁ 4000ত। ভাল লাগিছেনে? প্ৰাইচটো বেছি হ'ল নেকি ক'ব দেই, মোৰ 4000ও দিবলৈ মন নাছিলে ইমান, কিন্তু এতিয়া উপায় নাই, কাপোৰযোৰ মোৰ বহুত বেছি ভাল লাগি গ'ল। এইযোৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু কি কি কিনিলোঁ দেখাওঁ আহক। এইযোৰ চেণ্ডেল কিনিলোঁ, এইযোৰ বাটাৰপা কিনিছোঁ, 2000 লৈছে, প্ৰাইচটো লিখাই আছে। এইটো এইটো ওলা হৈ গৈছে নেকি, সেইটো নোলায় ইয়াত এইযোৰ। আৰু বহুত বেছি দিলোঁ ন, 2000, মন নাছিলে ইমান দামত ল'বলৈ, কিন্তু চেণ্ডেলযোৰ মোৰ খুব ভাল লাগিলে, নোৱাৰিলোঁ। আৰু এটা কথা কি হয়, বহুত দামী বস্তু কিনিছে বুলি নক'ব কিন্তু দেই, মানে কি হৈছে, মই এবাৰেই কিনো, বহুত দিন যোৱাকৈ কিনো, মোৰ এইযোৰ চেণ্ডেল হয়তো এবছৰতকৈ বেছি যাব। আৰু এইবাৰ নিজৰ খুচিমতে বজাৰ কৰিছোঁ, কাৰণ মই নিজে আৰ্নিং কৰিছোঁ, সেইকাৰণে অকণমান ভাল চাই লৈছোঁ বস্তুখিনি। খুব মনটো ভাল লাগিছে, নিজৰ আৰ্নিঙেৰে নিজৰ বজাৰ কৰিছোঁ, কিমানটা ভাল লগা কথা। আৰু বাকী ডুগডুগলৈ কি কিনিলোঁ সেইটো চাওঁ আহক। এইযোৰ অকণমানি মইনা মইনা চেণ্ডেল, এই ডুগডুগলৈ কিনিছোঁ, তাৰ কুৰ্তা পাইজামাৰ লগত মিলি গৈছে একদম, পাৰ্পল কালাৰ কুৰ্তা দেউতাকৰে, তাৰে পাৰ্পল কালাৰ কুৰ্তা চিলাবলৈ দি থৈ আহিছোঁ, আহিব 18 তাৰিখে পাব। আৰু চেণ্ডেলযোৰো মিলি গ'ল, ভবা নাছিলোঁ মিলিব বুলি, কালাৰ মিলাই লোৱা নাছিলোঁ, ঘৰতে সিয়ে মনত পৰিছে, অ' কালাৰ দেখোন পাৰ্পল চববোৰ। তাৰপিছতে আৰু এটা কিবা এটা কিনিছিলে, কি আছিলে ৰ'ব দেখাইছোঁ, আৰু এইটো ঘড়ী কিনিছে,
ঘড়ির বিরাট চখ, ঘড়ি চশমা এইবোৰ বিরাট চখ। ঘড়িটো কিনিলে এতিয়া এনেও গ্লাছ এখন কিনিব লাগে, গ্লাছখনৰ চিন্তাত আছে, মোক কৈ আছে কালিৰ পৰা। গতিকে গ্লাছ এখন আকৌ কিনিব লাগিব, খুব ধুলীয়া ন। কালি ফেঞ্চি বজাৰত বহুত বেছি ভিৰ, গতিকে মই ভিডিঅ' ভালকৈ বনাব নোৱাৰিলোঁ, আৰু ডুকডুকক লৈ মোৰ ভিডিঅ' বনাবলৈ অলপ দিগদাৰ হয়। সি মাজতে কোচত উঠো উঠো কয় আৰু তাৰো ভাগৰ লাগে ঘূৰি ফুৰি আমাৰ লগত বজাৰ কৰি কৰি, আৰু লগতে মানে কি হৈছে হেৰাই যাব বুলি ভয় লাগে ন ইমান মানুহৰ মাজত, গতিকে ভিডিঅ'টো মই ভালদৰে বনাব নোৱাৰোঁ। সেইকাৰণে অলপমান দূৰ আঁতৰি আহি পিছত বনাইছোঁ আৰু অকণমান, সেয়াও দেখুৱাই দিম। আৰু ডুকডুকহঁতৰ যিটো কুৰ্তা কাপোৰ লৈছিলে সেইটো মই আপোনালোকক দেখুৱাই দিম। কুৰ্তাযোৰ যেতিয়া আহিব নেক্সট ভিডিঅ'ত আপোনালোকে সেয়া পাব, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ ইমানেই, যদি ব্লগটো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ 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 প্লিজ। বাই বাই। তাহলে তো বেড়াইতেই একটা মন আছে।